এবাৰ এটা গুৰুত্বপূৰ্ণ খবৰ, এই খবৰটো এনেধৰণৰ যে আপুনি যেতিয়া ৰোগত জ্বৰত আক্ৰান্ত হয়, ভাইৰেল ফিভাৰ হওক, কোভিড হওক, যি বেমাৰ হয়, জ্বৰত যেতিয়া হয় আপুনি চিকিৎসকৰ ওচৰত যদি যায় তেনেহ'লে আজিকালি চিকিৎসকে ক্ৰোচিন 650 খাব লাগে বুলি কেতিয়াও নকয়, পেৰাচিটামলৰ নাম কেতিয়াও নকয়, কয় যে ডলো 650 খাওক। ডলো 650ৰ ওপৰত ৰহস্যজনক কাহিনী সন্মুখলৈ আহিছে। আজিকালি চিকিৎসকে ক্ৰোচিন 650ৰ পৰিৱৰ্তে ডলো ল'বলৈ পৰামৰ্শ দিয়ে, কিন্তু ডলো ল'বলৈ কিয় পৰামৰ্শ দিয়ে? ডলো কোম্পানীয়ে চিকিৎসকসকলক তেওঁলোকৰ দৰৱ দিবলৈ কোৱাৰ বাবদ ধন দিয়ে। সুপ্ৰিম কোৰ্টত আজি এই কথা ওলাইছে, কোভিডৰ সময়ত অধিকাংশ চিকিৎসকে ডলো 650 ল'বলৈ পৰামৰ্শ দিছিল। ডলো কোম্পানীয়ে দেশৰ চিকিৎসকসকলক ইয়াৰ বাবদ মুঠ 1000 কোটি টকা আদায় দিছিল। 1000 কোটি উচ্চতম ন্যায়ালয়ৰ সন্মুখত আজি এই তথ্য আহে। লগে লগে সমগ্র ঘটনাটো বিতর্কৰ সৃষ্টি হয়। এখন ৰাজহুৱা স্বার্থজনিত আবেদনৰ পৰিপ্ৰেক্ষিতত এই তথ্য সন্মুখলৈ আহিছিল। এইখিনি সময়তে ফেডারেশন অব মেডিকেল এন্ড সেলস রিপ্রেজেন্টেটিভ অ্যাসোসিয়েশনে এই কথা জনাইছে যে ডলো কোম্পানীৰ ফালৰ পৰা 1000 কোটি দিয়া হৈছিল। ডি ৱাই চন্দ্ৰচূড়ণ ন্যায়াধীশে বিষয়টো গুৰুত্ব দিয়া ন্যায়াধীশৰ মতে কোভিডৰ সময়ত চিকিৎসকে তেওঁকো ডলো টেবলেট ল'বলৈ পৰামৰ্শ আগবঢ়াইছে। তো ডলো আজিকালি আপুনি মন কৰিব, যেতিয়া চিকিৎসকৰ লগত কথা পাতে যে কয় যে আপুনি ডলো 650 দিনে দুটাকৈ খাওক বা দিনে এটাকৈ খাওক, হঠাৎ ডলো 650 নাম শুনাৰ লগে আমি ভাবিছিলোঁ নতুন ঔষধ খুব ভাল চলিছে নেকি। কিন্তু বাস্তৱ সত্যটো হ'ল যে সন্মুখলৈ আহিছে যে ডলো যি কোম্পানীৰ মেনুফেকচাৰাৰ তেওঁলোকৰ বেংগালুৰুস্থিত অভিযন্তা বাসগৃহ প্ৰতিষ্ঠানত কেইদিনমানৰ পূৰ্বে ইনকম টেক্সে তালাচী চলাইছিল, তাত বহুত অনিয়ম সন্মুখলৈ আহে। সুপ্ৰিম কোৰ্টত আজি এই তথ্য দাবী কৰে যে ৰাজহুৱা আবেদনৰ পৰিপ্ৰেক্ষিতত এই তথ্য আজি ফেডাৰেশ্যন অফ মেডিকেল এণ্ড চেলছ ৰিপ্ৰেজেণ্টেটিভ এছ'চিয়েশ্যনৰ অধিবক্তাই জনায় যে ডলো কোম্পানীৰ ফালৰ পৰা দেশৰ বিভিন্ন চিকিৎসকৰ মাজত প্ৰায় 1000 কোটি টকা বিতৰণ কৰা হৈছিল। সেই কমিশ্যনৰ বাবেই আজিকালি চিকিৎসকসকলে আমাক ডলো 650 খাবলৈ দিয়ে। এই প্ৰশ্নটো এটা গুৰুত্বপূৰ্ণ কথা, গতিকে চিকিৎসককো আমি এতিয়া ভৰসা কৰিব নোৱাৰা হৈছে নেকি? এজন ৰোগী যেতিয়া ৰোগত আক্ৰান্ত হয় তেওঁৰ বাবে ভগৱান হৈ পৰে চিকিৎসক। ইয়াতকৈ ভাল টেবলেট থাকিলেও জ্বৰৰ বাবে চিকিৎসকসকলে ডলো 650 এইবাবলৈ খাই পাবলৈ দিয়ে নেকি যে 1000 কোটি টকাৰ এটা ভাগ তেওঁলোকে পাইছিল? এই বিষয়টোক লৈ সুপ্ৰিম কোৰ্টত যে বিতৰ্ক চলিব সেই কথা নিশ্চিত।